নমস্কাৰ এটো চাইট অসমলৈ সকলোকে স্বাগতম জনালোঁ আজিৰ পৰা আমি অসম বুৰঞ্জীৰ ওপৰত এটা চিৰিজ আৰম্ভ কৰিছোঁ আজিৰ প্ৰথম খণ্ডত আমি বিছটা অতি গুৰুত্বপূৰ্ণ এম চি কিউ আপোনালোকলৈ আগবঢ়াইছোঁ এই বিছটা এম চি কিউ আলোচনা কৰিব যাওঁতে ইয়াৰ পৰা হ'ব পৰা বিভিন্ন ধৰণৰ প্ৰশ্নৰ ওপৰত আমি আলোচনা কৰিম আৰু আমি অপশ্যনছসমূহ এনেদৰে ৰাখিছোঁ যাতে আপোনাৰ কনচেপ্টটো ক্লিয়াৰ হৈ যায় ঠিক আছে আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ একৰ্ডিং টু য়োগিনীতন্ত্ৰ এণ্ড কালিকাপুৰণ দ্য অল্ড নেম অফ আছাম ৱাছ যোগিনী তন্ত্ৰ আৰু কালিকাপুৰাণ মতে অসমৰ প্ৰাচীন নাম কি ইয়াত আমি দুখন গ্ৰন্থৰ নাম পাইছোঁ যোগিনীতন্ত্ৰ আৰু কালিকাপুৰাণ ইয়াৰ পৰা বেলেগ ধৰণে প্ৰশ্ন হ'ব পাৰে যে ওঠৰখন পুৰাণৰ ভিতৰত কোনখন পুৰাণ অসমত লিখা হৈছিল তাৰ সুধৰটো হ'ব কালিকাপুৰাণ আৰু তাৰ প্ৰশ্ন হ'ব পাৰে যে কোনখন গ্ৰন্থৰ পৰা আটাইতকৈ বেছি অসম সম্পৰ্কে তথ্য পোৱা যায় প্ৰাচীন অসম সম্পৰ্কে আটাইতকৈ বেছি তথ্য পোৱা যায় সেইটো হৈছে কালিকাপুৰাণ এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন চি যে কালিকাপুৰাণ আৰু যোগিনী তন্ত্ৰ মতে অসমৰ প্ৰাচীন নাম দুয়োটাই প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ ঠিক আছে আমি পিছৰ প্ৰশ্নটো আগবাঢ়িছোঁ একৰ্ডিং টু য়োগিনী তন্ত্ৰ কামৰূপ ৱাজ ডিভাইডেড ইন টু হাউ মেনী পাৰ্টছ যোগিনী তন্ত্ৰ মতে কামৰূপ ৰাজ্য কেইটা ভাগত বিভক্ত আছিলে অপশ্যন এইটো আছে দুটা বিট তিনিটা চিট চাৰিটা ডিট পাঁচটা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন آپشن